ধানখিনিও বকছি কাটি আনি পেম্বাই লাগছিল ইটা আৰু ধানখিনি কাটবা কামলাও নাপাম চৰকাৰেতো চবকে ঘৰে দিলাক এতিয়া কামলাকেইটা নিজৰ ঘৰৰ কামতে লাগিছে ময়ো এতিয়া ক'ত কামলা পাম মই আৰু সৰু পাপাই যে ধানখিনি কাটবা লাগব দে ডাঙৰ পাপাইতো মোবাইলতে টিপি থাকে মই ডাঙৰ পাপাটোক কিবা জন্ম দিলোঁ সৰু পাপাটোক দিছিনা 10টা বেয়া কৰে আনছি তাইও একে হেত দিছিনা একো কাম বন নকৰে বেকামে খান ঘুই মৰে মই সৰু পাপাক মাতি আনো ৰ সৰু পাপাৰ মই যে ধানখিনি কাটি আনো বাপা ও কি কৰিছা ঘৰত খুচোন ও কি হলে মা মোক কিয় মাতছাই মা তুমি ধানখিনি কাটি হোৱা ও মা মই এতিয়া কাম কৰি আইছো মই ধানখিনি কাটবা নৰুৱে যাওৱাই ধান কাটা মানুহ আৰু ছাগালে গতে ধান খাই শেষ কৰিছি তই আৰু মই ধানখিনি কাটি উজো হ'ব যা মা আমি ধানখিনি কাটি হোৱা ও পাপা মই দেখো কাছি খানাম্বা পাৰিয়ে গেলো মই এতিয়া কেনেকে ধান কাটিম ও মা আকৌ নহয় দে একবাৰ তই কাটবি একবাৰ মই কাটিম দে ও হ'ব দে পাপা তুই অলপ বহি ল মই ধানখিনি কাটি লওঁ দে তাৰপিছত তই কাটবি ও মা মই ধানখিনি কাটছো দে তই এখনি কাট মই অলপ জিৰং দে ও কালি কাটবা নাংগে কালি কাটিমা ও হ'ব দে মা দেতে মা আমি ঘৰত যাৱা বল বল ময়ো তো চৰকাৰী ঘৰটো পালে ময়ো তো কেইদিনমান পিছত মৰিয়ে যাম ময়ো তো ঘৰটো কাক দিব সৰু পাপাকে দিম নে ঘৰটো সিয়ে মোৰ দুখ কষ্ট বুজি পাই সিয়ে চব মোৰ কাম কৰি দিয়ে সিয়াকে দিম নে ঘৰটো সিয়ে মোৰ চবচে ভাল চলি আপনি জানে না মা বলে সরকারের পেটা ঘর পাইছে সেইটো বলে আমাক নেদে সৰু পাক দিব হা তুমি কি কা ঘৰটো আমাক নিদে সৰু পাপাকে দিব মাক আজি মই মছলা দিম ৰা ৰব কাও মাক আকৌ কৰবা লাগে মোৰ মাথাত এটা বুদ্ধি আছে এদিন আমাৰ মাক ইনকে মৰম কৰে সেই মৰমতে মাজি ঘৰটো দি দিয়ে ও মা চাহন ল এইকেইদিন মোক কিমান কিয় মৰম কৰি আছে এনে দেখো তাই মোক নামতে ও মা তো কিমান মা ধৰি চাইছো ঘৰটো আমাকে দিবি এইটো ঘৰ মই তোক নহয় তো ঘৰ মই সৰু পাপাকে দিম ঘৰটো তাৰ কি হৈ যাব গিছে ও মই এটা চৰকাৰী ঘৰ পাইছো সেইটো ভাবছিলো কি তক দিম বুলি চৰকাৰী ঘৰটো বুলি আহাকে লাগাইছি এটা মই কি কৰো তুই তা আকৌ কৰবা নাংগে তুই ঘৰটো আহাকে দিদি মোক পাক্কাৰ ঘৰ নাংগে যে আমি মাত ঘৰটোত কিবা একলাকে থাকি ভাল লাগে নাই মা আকৌ থাকবা মাতো ৰ ও মা আমাৰ ভুল হৈছে দে ঘৰটোত থাকে একলা ভাল নাংগে তো আকৌ নিবাইছো যো ও তুন থাকলি মই নাযাওঁ যা ও মা তাক ঘৰত ধৰি গৈছো যো আমাৰ লগত তই মোক সেয়া কৰবা নাংগে দে তই যে কথাখিনি বুজি পাইছা যে সেইখিনিয়ে বহুত দে মই থাকিম দে ভিডিঅ'টো চাই কেনে লাগিলে ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো কৰাতে কিবা ভুল হ'লে কমেণ্টত জনাই দিব সাবস্ক্ৰাইব কৰি বেল আইকনটো বজাই দিব নাপাহৰিব